মই আর মোর দাদা আইবলদার পর পরে আইয়াছিল 1,70,000 টাকা লই ফেলে এই মাদলাপুরি তেহাতে বাইক দিয়ে দিয়ে খুন্দা মারি হলে আমার রানিং গাড়ি ফেলাই দিছে দিয়ে ফেলা দি ফেলে এহাতর গাড়িতে আমাক উঠাই নিছি নি ফেলে জঙ্গলের মাজত পিস্তল দেখাই ফেলে পয়সাখিনি গাড়ি লই গেছে। কিমানজন আইছিল এতে? এতে 6 জন আইছিল, 6 জন। 1,70,000 নাম আব্দুল রহমান। কি করে এই গাড়ি চলায় গুয়াটি ভাইটি কৈছে দোকান বৈলাবাৰৰ পৰা কিছুমান লৰাই মোক পিছফালৰ পৰা ফ্লো কৰিছে, মই তো নাজানো। মোৰ ৰানিং গাড়ী বাইকত খুন্দা মাৰি কিনে পেলাই দিছে, পেলাই দি কিনে মোৰ গাড়ীটো পেলাই থৈ কিনে সিহঁতৰ গাড়ী টানি কিনে বহাই লৈছে। বহাই লৈ কিনে মোক জংঘল এই মাদলাপুৰী জংঘলৰ ৰাস্তাত লৈ কিনে মোক মাৰধৰ কৰি কিনে এইবিলাক চিঙি টিঙি পইচা চইচা গোটেই গাড়ী লৈ গৈছে আৰু মোক পিষ্টল দেখাই কিনে পিষ্টলে ভয় দেখাইছে। মই ভয়তে পইচা বান্ধি দি দিব লগা বাধ্য হৈ গৈছোঁ আৰু মই থানাত এজাহাৰো দিছোঁ। অঁ, পিষ্টল দেখাইছে মোক। 6 জন সিহঁতে, 6 জন। এটা আনছি পালসাৰ, পালসাৰৰ নম্বৰটো হ'ল AS 14777 3, আৰু এটা আনিছে স্কুটি, স্কুটিৰ আগে পিছে কোনো নম্বৰ নাই, বগা আৰু ব্লু কালাৰৰ স্কুটি। দুখন বাইকত 6 জন ল'ৰা আহিছে ইয়াতে। থানাতে এজাহাৰ দিছোঁ। মোৰ নাম মোহাম্মদ আব্দুল আলী, আব্দুল ৰহমান। এইখিনি লোহাৰ কাঠা 1,70,000। মাৰছে, মাৰিছে আৰু পিষ্টল ওলাইছে, নহ'লে মাৰি ফেলিব। আমি একো আচিল্লাব পৰা নাই, একো আটাও পাৰিব পৰা নাই।